এই তিনিটা লক্ষণৰ ভিতৰত যদি এটাও মিলি যায় তেন্তে জানি ল'ব ল'ৰা হ'ব বুলি। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাইদ চেনেল কালালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজি আমি জানিম ল'ৰা হোৱাৰ তিনিটা লক্ষণৰ বিষয়ে, যাৰ দ্বাৰা আপোনালোকে অলপ অনুমান লগাব পাৰে যে, আৰু বান্ধৱীসকল, এই ভিডিঅ'টি মই মোৰ এক্সপিৰিয়েঞ্চত আপোনালোকক শ্বেয়াৰ কৰি আছোঁ, যিটো মোৰো বেবী বয় হোৱাৰ সময়ত মই দেখা পাইছিলোঁ। আৰু আজি মই তিনিটা লক্ষণৰ বিষয়ে কথা পাতিম, যাৰ দ্বাৰা আপোনালোকেও অলপ জিজ্ঞাসা আপোনালোকৰ কমাব পাৰিব যে আপোনালোকৰ গৰ্ভ থকা সন্তান ল'ৰা হয়নে ছোৱালী হয় বুলি। বান্ধৱীসকল, ভাৰততো পূৰা ব্ৰেণ্ড হয় আল্ট্ৰাচাউণ্ডৰ সহায়েৰে গম পাব নোৱাৰি যে গৰ্ভত ল'ৰা আছেনে ছোৱালী আছে বুলি। আৰু আপোনালোকে ভাৰতত আল্ট্ৰাচাউণ্ডৰ জৰিয়তে আপোনালোকে অনুমানো লগাব নোৱাৰে যে আপোনালোকৰ, বা আপোনালোকে জানিব নোৱাৰে যে আপোনালোকৰ গৰ্ভত থকা সন্তান ল'ৰা হয়নে ছোৱালী। কিন্তু বান্ধৱীসকল, আপোনালোকে মোৰ এক্সপিৰিয়েঞ্চৰ সহায়ে কেৱল আপোনালোকে অনুমানে লগাব পাৰিব। বান্ধৱীসকল, যেতিয়া এজনী মহিলা গৰ্ভৱতী হয় তেতিয়া মহিলাৰ শৰীৰত বহুতো পৰিৱৰ্তন হোৱা দেখা যায়, যাৰ হৰ্মন পৰিৱৰ্তন কোৱা হয়। যেতিয়া গৰ্ভৱতী মহিলাৰ পেটৰ শিশু ডাঙৰ হ'ব ধৰে তেতিয়া মহিলাৰ শৰীৰত বহুতো হৰ্মনৰ পৰিৱৰ্তন হ'ব ধৰে আৰু বহুতো লক্ষণেও দেখা দিয়ে। আহক তেন্তে আজি মই এনেকুৱা তিনিটা লক্ষণৰ বিষয়ে ক'ম, যিটো লক্ষণ যদি আপোনালোকৰ গৰ্ভস্থ সময় যদি আপোনালোকে দেখে তেন্তে জানিব আপোনালোকৰ ল'ৰা সন্তান হ'ব বুলি। এক নম্বৰতে, যদি আপুনি প্ৰেগনেণ্ট আছে আৰু প্ৰেগনেঞ্চিৰ অৱস্থাত অৰ্থাৎ আৰম্ভণিৰ অৱস্থাত বেছিকৈ আপোনালোকৰ মূৰ ঘূৰাই বা দুৰ্বল যেন লাগে তেন্তে মনা হয় আপুনি এজন ল'ৰাৰ মাক হ'বলৈ গৈ আছে বুলি। দ্বিতীয়তে, যদি আপোনাৰ গৰ্ভস্থ সময়ছোৱাত বমি হৈ আছে বা বমি কম হৈ আছে তেন্তেও আপুনি এজন ল'ৰাৰ মাক হ'বলৈ গৈ আছে। এইটো মোৰ 100% এক্সপিৰিয়েঞ্চৰ দ্বাৰা মই আপোনালোকক কৈ আছোঁ। আৰু কেতিয়াবা এনেকুৱা হয়, বমিৰ অনুভৱো হয় কিন্তু বমি নহয়, তেন্তেও মনা হয় যে গৰ্ভত ল'ৰা সন্তান আছে বুলি। তৃতীয়তে, যদি আপুনি প্ৰেগনেণ্ট হয় আৰু প্ৰেগনেঞ্চি অৱস্থাত আপোনালোকৰ বহুত কম ভোক লাগে বা নালাগে, যিটো প্ৰথম ৰেমিষ্টাৰ, সেই ৰেমিষ্টাৰত যদি আপোনালোকক কমকৈ ভোক লাগে তেন্তেও মনা হয় যে আপুনি এজনী বা এজন ল'ৰাৰ মাক হ'বলৈ গৈ আছে। গতিকে এয়া আছিলে গৰ্ভত ল'ৰা সন্তান থকা তিনিটা লক্ষণৰ বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগিছে তেন্তে এটা লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো, বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব, ঠিক আছে। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমেই ন'টিফিকেশ্যন পাই যাব। ধন্যবাদ।